আজিৰ পৰা নাজিৰাত ভাওনা সমাৰোহ। নাজিৰাৰ লিগিৰ পুখুৰীত অগণন ভক্তৰ ভিৰ। আজিৰ পৰা নাজিৰাৰ লিগিৰি পুখুৰীত কপিত ধ্বজৰ উদ্যোগত অনুষ্ঠিত হৈছে সদৌ অসম ভাওনা সমাৰোহ। আজিৰ পৰা আঠদিনীয়াকৈ নাজিৰা লিগিৰি পুখুৰীৰ শ্ৰী শ্ৰী শংকৰ মাধৱ সমন্বয় ক্ষেত্ৰত কপিত ধ্বজৰ উদ্যোগত অনুষ্ঠিত হৈছে এই ভাওনা সমাৰোহখনৰ। সদৌ অসম ভাওনা সমাৰোহত দৈনিক দুখনকৈ ভাওনাই অংশগ্ৰহণ কৰিব পাৰিব প্ৰতিযোগিতাত। অহা 9 জানুৱাৰীত সামৰণি পৰিব এই ভাওনা সমাৰোহৰ। পুৱাৰে পৰা ধৰ্মধ্বজা উত্তোলন, স্মৃতি তৰ্পণ, গুৰু আসন প্ৰতিষ্ঠা আৰু নাম প্ৰসংগৰ লগতে বিভিন্ন কাৰ্যসূচী অনুষ্ঠিত হৈছে সদৌ অসম ভাওনা সমাৰোহত। সন্ধ্যাৰ পৰা অনুষ্ঠিত হ'ব এই সদৌ অসম ভাওনা সমাৰোহৰ ভাওনা প্ৰতিযোগিতা। নাজিৰৰ পৰা নয়নমণি ভৰদ্বাজৰ প্ৰতিবেদন, এনিভাৰত 24। অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল JNSM পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিম চক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।